আজি আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ ৰাজ্যিক কোৰ কমিটি এখন বৈঠক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াৰ সভাপতিত্বত অনুষ্ঠিত হয়। ইয়াত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, ৰামেশ্বৰ তেলী ডাঙৰীয়া আৰু আমাৰ কোৰ কমিটিৰ সদস্যসকল উপস্থিত আছিল। ইয়াতে আমি G20 সামিটৰ পৰা আৰম্ভ কৰি আমাৰ লোকসভা প্ৰৱাসৰ পৰা আৰম্ভ কৰি আমাৰ যি বুথ লেভেলত আমাৰ বিভিন্ন কাৰ্যক্ৰম চলি আছে সকলোৰে আমি সমীক্ষা কৰোঁ আৰু অহা 24 জানুৱাৰী তাৰিখে মৰিগাঁৱত আমাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সভাখন অনুষ্ঠিত কৰিবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰোঁ। 15 আৰু 16 তাৰিখে আমাৰ দিল্লীত ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক হ'ব আৰু 24 তাৰিখে অসমত আমাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক হ'ব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।